একেবাৰে ফিটিং হৈ পেলে পুৰা কামত লাগি আছে দেউতাই আলু গুচাই আছে এটা মাংস বনাবনে দেউতা মাংস নবনাই বলে দেই ৰেডি হে কৰি দিছে Hello everyone, welcome back to our channel Junmani and Nilutpals world. আজি হৈছে 2022 বৰ্ষৰ প্ৰথমটো দিন অৰ্থাৎ জানুৱাৰীৰ 1 তাৰিখ আৰু আমাৰ চেনেলৰ তৰফৰ পৰা আপোনালোক সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলো আৰু আগন্তুক নৱবৰ্ষটোৱে যাতে সকলোৰে জীৱনলৈ সুখ আৰু সমৃদ্ধি কঢ়িয়াই আনে তাকে আশা কৰিলো আৰু আমাৰ চেনেলটো আগুৱাই যোৱাত আপোনালোকে যাতে সদায় মৰম আৰু আশীৰ্বাদ দি থাকে হেতুকে আমি আশা কৰিলো আজি আপোনালোকলৈ লৈ আহিছো এটা সৰু ব্লগ আৰু এই ব্লগটোত স্পেশাল তেনেকৈ একো নাই কিন্তু আজি 1 তাৰিখৰ ৰাতি আমি ঘৰৰ গোটেই কেইটাই মিলি কেনেকেনো এসাজ খাও তাকে দেখুৱাব বিচাৰিছো গতিকে বলকচোন আজিৰ ভিডিওটো আৰম্ভ কৰি দিও এইটো দেখিছে এটা হাঁহ আব্দুল দাই দিছে থ্যাংক ইউ দেই আব্দুল দা এয়া ডেটাই ধৰি আছে এটা হাঁহটো প্ৰায় মাৰিলে আৰু এতিয়া কাটা কুটা বাছা কুচা হ'ব আপোনালোকে ভিডিওটো চাই থাকিব কি হয় কেনেকৈ হয় দেখুৱাই আছে চাই পজিশনটো বেয়া এটো খানা খোৱা চৌকা নহয় এটো পানী গৰম কৰিবলৈ গৰম ঠাণ্ডা দিনত পানী গা ধুবৰ কাৰণে হে চৌকাটো আছে এটো চৌকা আসলে খানা খাবৰ কাৰণে নহয় তথাপিতো আৰু উপায় নাই এটোৱে যি আছে এটোৱে হ'ব আৰু বাকি হাঁহ পুৰা মছলা মাৰি থৈ দিছো হাঁহটো মেৰিনেট কৰি অলপ সময় লাগিব তেতিয়ালৈকে চাও পানী চানি গৰম কৰি লওঁ ৰেডি কৰি লওঁ লাহে লাহে চলি থাকিব কামবিলাক এয়া সাৰে বনাবলৈ আৰম্ভ কৰিছে আৰু এয়া তেল দিলে কেৰাহিত এটা কি দিবা এতিয়া এটো অলপ চেনি দিম এটো কালাৰৰ কাৰণে দিয়া হয় অলপমান চেনি বহুত মানুহে দিয়ে আৰু বহুতে বেয়া পায় অৱশ্যে চেনি দিলে তো আমি চেনি অলপ দিওঁ তেতিয়া কালাৰটো অলপ ভাল হয় অকণমান চেনি দিব এতিয়া কেৰাহি গৰম হৈছে আৰু কেৰাহি গৰম হৈছে আৰু
এইয়া মই ৰেচিপিটো আপোনালোকৰ লগত অকণমান থুলমূলকৈ শ্বেয়াৰ কৰিম আৰু এয়া চব বস্তু যোগাৰ কৰি লৈছে চাওক ইয়াতে আনি লৈছে টেবুলখন পুৰা মানে খানা খানা ফিলিংছটো আহিব লাগিবতো সেইকাৰণে চব বস্তু গোটাই লৈছে এয়া টেবুল চেবুল লৈ আহিছে একদম মিঠাতেল নিমখ হালধি চব ৱাও জুই জ্বলি গ'ল আমি এনেকে বাহিৰতে আৰু চৌকাটো বনাই লৈছো থুলমূলকে এয়া দেখুৱাইছোৱে আপোনালোকক এয়া জুইত মিষ্টাৰ শৰ্মাই বনাই আছে এইফালে তেওঁ সকলো বস্তু যা যোগাৰ কৰি লৈছে নিজে আৰু টেবুলখনো আনি লৈছে সেয়া প্ৰতিটো বস্তু নি পেলাই তেওঁ এনেকে দি আছে এয়া চব বনাই আছে আৰু মই ওচৰতে বহি আছো বহি লৈ পেলাই ভিডিঅ' কৰি আছো আৰু জুইত বনোৱা হাঁহৰ মাংস খাই কেনেকুৱা লাগে আপোনালোক সকলোৱে জানেই বেলেগকে আৰু বুজাই ক'ব নালাগে নহয় জানো তথাপিতো জনাবচোন বাৰু আপোনালোক কোনে কোনে নতুন বৰ্ষৰ এই প্ৰথম দিনটোত হাঁহৰ মাংস এনেকে বনাই খাইছে জুইত এনে গেছতো বনাব পাৰিলো হয় কিন্তু গেছত বনাইতো সদায় খায়ে থাকো সেইকাৰণে নিউ ইয়েৰ বুলি বাহিৰতে অকণমান এনেকে জুই ধৰি পেলাই বনাবলৈ চেষ্টা কৰিছে আৰু সেয়েহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক মুকলি আকাশৰ তলত খানা খোৱাৰ মজাই বেলেগ সেইটো কাৰণে আমি মুকলি আকাশৰ তলতে খাইছোঁ ওপৰত একো দিয়া নাই সময় নালাগে মাংসটো হৈ যাব অকল মাংসটোহে বনাবা বাকী বস্তুখিনি ভিতৰত বনাই থাকিব খালি মাংসটো বাহিৰত এইয়া মাংস বনোৱা প্ৰায় হৈছেহি আৰু আজি বহুত সোনকালে হৈ গ'ল এনেতো আমি 10টা 10:30টাত ভাত খাওঁ আজি হাঁহৰ মাংস বুলি জোচতে আৰু চাৰে সোনকালে বনাই দিলে মায়ে কিবা এটা আনিছে কি আনিছে মা বিলাহী কি মিক্সিত খুন্দি আনিছে এইয়া চাওক বিলাহী খুন্দি আনিছে তাৰমানে বিলাহীটো এতিয়া মাংসত দিব আৰু আন্ধাৰ হৈছে অলপমান একো নাই যিহেতু এটা বাল্বে কাম চলাব লগা হৈছে এইফালে আমাৰ ৰান্ধনীয়ে পুৰা বনাই আছে কালাৰ ধুনীয়া চলি আছে আৰু কালাৰ বাকি আন্ধাৰত একো দেখাই নাই কি নাই ভাল আহিছে কালাৰ ভাল আহিছে আৰু এইফালে মায়ে দিছে বিলাহীৰ পেষ্ট বিলাহীটো একচুৱেলি দিবলৈ থাকি গৈছিলে ন পাহৰি গৈছিলো ভিডিঅ' বনাওঁতে বিলাহীৰ কথা পাহৰিয়ে যোৱা হৈছিলে এতিয়া সেইকাৰণে সাধাৰণতে আমি বিলাহীটো এনেকে পেষ্ট কৰি নিদিওঁ কিন্তু আজি যিহেতু পাহৰি গৈছিলে সেইকাৰণে বিলাহীখিনি মিক্সিত খুন্দি পেলাই এতিয়া এনেকে দি দিছে মাংস বনাই প্ৰায় হৈ গ'ল আৰু তাৰপিছত আৰু বিশেষ তেনেকে আইটেম নাই যিহেতু খুব বেছি আইটেম বনায়ো লাভ নাই আমাৰ মানুহবিলাকে ইমান নেখায় মাংস থাকিলে বেলেগ একো নাখায় আৰু পোলাওৰ ব্যৱস্থাও আজি কৰা নাই আমি বাৰু প্লেইন ভাতে হ'ব আৰু এইখিনিতে এটা কথা কৈ থওঁ ভাইটি নাই আজি মা দেউতা মই আৰু এওঁহে আছো ভাইটি আহিব পৰা নাই সি একেবাৰে বিহুতহে আহিম বুলি কৈছে ছুটি মিলাব পৰা নাই বিহুলে চাওঁ আৰু কি হয় ন হ'ব চাগে যদি ভালে কুশলে থাকোঁ একো যদি অসুবিধা নহয় বিহুলে আৰু এটা খানা হ'ব তেতিয়া আপোনালোকক নিশ্চয় দেখুৱাম আৰু আজিৰটো বাৰু চাই লওকচোন আপোনালোকে সদ্যহতে এয়া মাংস বনাই হৈ গ'ল কালাৰটো কেনেকুৱা হৈছে আপোনালোকে জনাব ধোৱাৰ কাৰণে অকণমান হেৰি হৈছে আৰু ৰেডি নে খাবলৈ এইয়া হৈ গ'ল আমাৰ মাংসৰ বাতি এইফালে এয়া আৰু এইফালে আমাৰ আইটেমছবিলাক চাওক এয়া হৈছে হাঁহৰ মাংস এয়া পাপৰ ফ্ৰাই এয়া চালাড আৰু এইফালে নেমু জলকীয়া আমি আকৌ জুই ওচৰত বহি আছো এয়া এইয়া চাওক কি ধুনীয়া জুই মানে বহুত ঠাণ্ডা লাগিছেতো সেইকাৰণে ভাত খাই উঠি আৰু ভিতৰত থাকিব মন যোৱা নাই জুই ওচৰত অকণমান বহি লৈছোঁ আৰু এনেকৈ এয়া তাৰপিছত বহুত টেষ্টি আছিলে হাঁহৰ মাংসটো ভালে বনাইছে বাৰু মিষ্টাৰ শৰ্মাই তুমি নিজে খাই কেনেকুৱা পালা মোৰ ইমান শকত লাগিছে শকত মানুহক শকতেই লাগিব ন মানে বহি থকাৰ কাৰণে পেটটো বেছি ওলাইছে ইমান শকত নহয় বাৰু মোক চবেই কয় মই শ্লিম বুলিয়ে কয় শ্লিম বুলিয়ে কয় তুমিহে কোৱা মোক শকত বুলি এতিয়া খাই খাই পেটডাল বাঢ়ি গৈছে আজি হাঁহৰ মাংস দুকচি খাইছো এতিয়া ভালে লাগিল বাৰু খাই হাঁহৰ মাংস ভালেই লাগে
আৰু হাঁহটো ভালে আছিলে সিজি গ'ল ভালকে সিজিলে আৰু পুৰা তেলটো ভালকে হৈছে তো ভালে লাগিছে খাই বাকি ৰাইজৰ কেনেকুৱা লাগিল নাজানো আৰু কালাৰটো ভালে হৈছিলে মোটামুটি ভালে লাগিছে আৰু আমাৰো বহুত টেষ্টি লাগিলে বাৰু দেই খালো তো আজি ব্লগটো শেষ কৰি দিওঁ ন কেনেকুৱা লাগিলে ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে তেনেহলে লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰি দিব তেনেহলে আকৌ লগ পাম নেক্সট এটা ভিডিঅ' লৈ আহি আছো আজিলৈ বাই বাই গুড নাইট বাই বাই গুড নাইট